ক'ৰ আনিছিলা দাসখিনি? মই ইয়াত ক'ব না, মই এনেই আহিছিলোঁ ফুৰিবলৈ দাদাৰ লগত। অঁ, কি নাম ক'লা? বিপ্লৱ গগৈ। তোমাৰ নামটো কি? ৰাহুল ফুকন। ক'ত ঘৰ? সৰুপথাৰ। সৰুপথাৰ মানে চৰাইদেউ সৰুপথাৰ। ক'ৰপৰা আনিছিলা দাসখিনি? ইয়াতে দিছিলোঁ। হা? ইয়াতে দিছিলোঁ অকণমান খালি। কোনে দিছিলা? এইটো ছাৰ ল'ৰা এটা দিছিলে। কি নাম? নামটো নাজানো ছাৰ। মানে খোৱা নে বিক্ৰী কৰা? বিক্ৰী নকৰোঁ, কালিয়ে আহিছিলোঁ প্ৰথম। কালি প্ৰথম আহিছিলোঁ। মানে কি কৰিবলৈ আহিছিলা? বোলে কাপোৰ কিনিবলৈ আহিছিলোঁ, তাৰপৰা অকণমান খাম বুলি ভাবিছিলোঁ, এনেকৈ খাইছিলোঁ, তাৰপৰা কেনেকৈ ওলাই গ'ল ক'ব নোৱাৰোঁ। 2000। কি নাম কৰা তোমাৰ? ঘৰটো?